আজি 4 বছৰ হল কৰা তাৰ মানে মই বিঘা বৃদ্ধি কৰিব পৰা নাই এনে পুলি হিচাপত কোনবা বছৰ 4000 5000 পুলি আনি কেনে আৰু পুলিৰ বুদ্ধ দাম না টিছু কালচাৰৰ পুলি হলি 18 টকাকে লয় আৰু এনে মুঠা পুলি খোলাটো হলি 450 টকাকে লয় ইয়াত লগাইছো তাৰ মানে আধা টিছু কালচাৰৰ পুলি 18 টকাটোকো লগাইছো আৰু মুঠা পুলিও লগাইছো মুঠাটো 450 টকাকে লৈছি আৰু 18 টকাটো টিছু কালচাৰৰ কিন্তু লাভৱানটো বয়া পাওয়া নাই সেইটো কাৰণে মই আজি 4 বছৰ কৰিলো লাভ এবাৰ 5000 লগাইছো বৰ্তমান কি দাম বেছি আছে আৰু কত কেনেকৈ বিক্ৰী কৰিছো ইচ্ছা বেচাটো মই ইচ্ছা আমাৰ এই লোকেলতে হেক কৰি আছো ইচ্ছা পেকেট 80 টকা 90 টকাকে দি আছো এনেকৈ আন বজাৰৰ কৰি আন বছৰৰ কৰি এইবাৰ অলপ কমছি কিন্তু দামটো আন বছৰে তাৰমানে 100টো পাৱাই আছিলোঁ এইবাৰ 100 পোৱা নাই ইচ্ছা মই কিমান ওলাই লাভ বছৰত ইচ্ছা মোৰ ইয়াৰ 100ৰ ওপৰত থাকি যায় 1 লাখৰ ওপৰত থাকি যায় লাভটো এই 5000 পুলিত কিন্তু বেলেগ খেতিৰ কৰি লাভ আছে আৰু সেইটোৰ কাৰণে মই সেইটো খেতি এৰা নাই তাৰমানে ষ্ট্ৰবেৰীৰ ওপৰত আৰু কি কি খেতি লগাইছে ক'ব গ'লে বহুত আছে একদম কবিৰ পৰা সৰিয়হৰ পৰা তাৰপিছত এনে আদাৰ পৰা আৰু বাৰিষাৰ খেতি জিকা কেৰেলা পটল চবেই আছে নাই বুলি নকওঁ চবেই আছে খেতি আলু আলুটো দিয়া নাই এইবাৰ আৰামত চলি আছোঁ এইবাৰ আৰু টেষ্টিং কৰিছোঁ ইচ্ছা দেখাই পাবি অলপ আগত এই নতুন নতুন খেতি এটা কৰি চাইছোঁ তাৰমানে নতুনে ক'ব লাগিব মোৰমতে যোৱা বছৰৰ পৰা তাৰ আগৰ বছৰৰ নতুন সেইটো ফুলকবি হালধীয়া আৰু বেগুন কালাৰটো এইবাৰ কৰি চাইছোঁ মাৰ্কেটটো কেনেকুৱা হয় নাজানো এই মই হেৰি ৰুইছোঁ 1000 পুলি ৰুইছোঁ চাইছোঁ তাৰমানে মাৰ্কেট পাং না নাপাং যিটো মাৰ্কেটটো যদি ভাল হোৱা নিচিনা পাওঁ অহা বছৰ সেইটোকো বাঢ়াই দিম এই হালধীয়া ফুলকবি আৰু বেগুন ফুলকবিটো সেইটো আপোনালোকৰ হেৰি অলপ পাছত যদি হেৰি কৰে দেখা পাব মই সেইটো বাগানত লৈ যাওঁ নে হাইদেতি তাই ষ্ট্ৰবেৰী বাগানতে আপোনালোকে আহিছে যেতিয়া ষ্ট্ৰবেৰীখিনি এইখিনি কথা মই কৈছোঁ আৰু তাৰমানে লাভৱানৰ কাৰণে ঠিকে আছে কোনোবাই যদি কৰিব মন আছে কৰিলে হ'ল এনে বহি থাকিব নালাগে এনে চাকৰি তাকৰি আশা কৰি লাভ নাই সেইটো কাৰণে আজিকালি যে শিক্ষিতৰ ওপৰত শিক্ষিত হৈছে সেইটো কাৰণে চাকৰিটো চাব গ'লে তাৰমানে আশা কৰিও লাভ নাই সেইটো কাৰণে খেতিত ভালকৈ খেতি কৰিলে খেতিৰ বহুত লাভ আছে এটা মাত্ৰ খেতি নহয় অনেকটা বৈজ্ঞানিক পদ্ধতিটো আজিকালি বহুতটা খেতি কৰিব গাহৰি ফাৰ্মৰ মুৰ্গী ফাৰ্মৰ পৰা যেনিবা ষ্ট্ৰবেৰীৰ পৰা ড্ৰেগনৰ পৰা ড্ৰেগনো মই আনি থৈ দিছোঁ মই ৰোৱা নাই পুলি 100টা পুলি আনি থৈ দিছোঁ এইটো জৈৱিক কৰিছে এইটো জৈৱিকে এইটো জৈৱিক কৰিছোঁ তাৰমানে এইটো ৰাসায়নিকত হেৰি কৰিলে অলপ অসুবিধা হয় পটকৈ হেৰি হৈ যায় মৰি যায় তাৰমানে আৰু একশ্যন হৈ যায় বস্তুটো জানাইছোঁ তুমিও হবা না ডাঙরকে লাগলি বেগুন কালার হালধীয়া আছে ইপিনে কাটো